মুখ্যমন্ত্রী আৰু এজন বেলেগ মন্ত্রী তেওঁলোকে কাজিয়া লাগিলে আপুনি ফুৰ্তি পাব আপোনাৰ মনটো বিৰোধী ভালে আছে গতিকে না না আছে আছে কাৰণ না না বিৰোধী হয় নহয় বেলেগ কথা মোক তথ্য লাগে দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ এটা চক্ৰই পৰীক্ষাৰ পৰিৱেশ বিনষ্ট কৰাৰ ষড়যন্ত্ৰ কৰিছে এই মন্তব্য কৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই ভুয়া প্রশ্নকাকত ফাদিলৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ছ'চিয়েল মিডিয়া যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে এটা চক্ৰই পৰীক্ষাৰ পৰিৱেশ বিনষ্ট কৰাৰ ষড়যন্ত্ৰ কৰিছে বুলি মন্তব্য কৰে হিমন্ত বিশ্ব শর্মাই প্ৰশ্নকাকত ফাদিল হোৱাৰ ভুয়া প্ৰচাৰ কৰি ষড়যন্ত্ৰ কৰিছে কোন জড়িত আছে চিনাক্ত কৰি বিহিত ব্যৱস্থা লোৱা হ'ব বুলিও ক'লে মুখ্যমন্ত্রী গৰাকীয়ে এই ঘটনাৰ বাবে আৰক্ষীক গোচৰ ৰুজু কৰাৰ নিৰ্দেশনা দিয়া বুলি টুইট কৰিছিল শিক্ষামন্ত্রী ৰণুজ পেগুৱে ৰণুজ পেগুৰ টুইট ৰিটুইট কৰি এই মন্তব্য কৰে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই উল্লেখযোগ্য যে আজি এক দুষ্ট চক্ৰই হোৱাটছএপত ভূগোলৰ পুৰণি প্ৰশ্নকাকত ভাইৰেল কৰিছিল আৰু আপোনালোকক এই মুহূৰ্তত সেই টুইটটো দেখাই দিছোঁ হিমন্ত বিশ্ব শর্মাই টুইট কৰিছে আৰু ৰিটুইট কৰিছে ৰণুজ পেগুৱে আপোনালোকে চাওক ৰণুজ পেগুৰ টুইটাৰ একাউণ্টত চাওক ইয়াতে লিখা হৈছে 2021 জিঅ'গ্ৰাফী আৰু ইয়াত যোনটো কাষতে দিয়া হৈছে এই কোড নম্বৰটো 174122 আৰু এতিয়া যোনখন ইডিট কৰা প্ৰশ্নকাকত সেই প্ৰশ্নকাকতখনতো ইয়াতে ছেম লিখা হৈছে চাওক খালি আপোনাৰ চনটো বেলেগ দিয়া হৈছে লগতে ইয়াত ওপৰত যোনটো লিখা হৈছে B21GE ইয়াতে এইটো বেলেগ দিয়া হৈছে এইটো ইডিট কৰিছে দুষ্ট চক্ৰই ইডিট কৰি পেলাই ভুৱা প্ৰশ্নকাকত ভাইৰেল হৈছে বুলি ছ'চিয়েল মিডিয়াত আলোড়নৰ সৃষ্টি কৰিছে সেই ব্যক্তিক বিহিত ব্যৱস্থা লোৱা হ'ব লগতে জেল পৰ্যন্ত হ'ব বুলি হিমন্ত বিশ্ব শর্মাই মন্তব্য প্ৰকাশ কৰিছে জিঅ'গ্ৰাফী প্ৰশ্ন ভাইৰেল হৈছে বুলি দুষ্ট চক্ৰই এক ছ'চিয়েল মিডিয়াত আলোড়নৰ সৃষ্টি কৰিছে যে প্ৰশ্নকাকত ভাইৰেল হৈছে একচুৱেলি এই প্ৰশ্নকাকতখন 2021 চনৰ প্ৰশ্নকাকত আছিলে কিন্তু ইয়াতে চনটো সলাই দি পেলাই ওপৰৰ যোনটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ সেইটো সলাই দি পেলাই ইয়াতে ভাইৰেল কৰিছে বুলি ইয়াতে এটা ভুৱা দুষ্ট চক্ৰই ভুৱা প্ৰচাৰ চলাইছে দুই নম্বৰ খবৰটি হৈছে মেট্ৰিক পৰীক্ষা বাতিল কৰি সকলোকে পাছ কৰাই দিয়াৰ দাবী কিয় প্ৰশ্নকাকত ফাদিল হৈছে সৰ্বত্ৰ চৰকাৰ আৰু সেৱাক সমালোচনা প্ৰশ্নকাকত ফাদিলৰ ঘটনা সম্পূৰ্ণৰূপে নিন্দনীয় কিন্তু পৰীক্ষা বাতিল কৰি সকলোকে পাছ কৰি দিয়াৰ দাবী কিয় প্ৰশ্নকাকত ফাদিল হ'ল বুলিয়ে সকলোকে পাছ কৰাই দিব লাগেনে আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব খেলি মেলি নোহোৱাকৈ সুন্দৰভাৱে পৰীক্ষা পতাৰহে ব্যৱস্থা কৰা উচিত ইতিমধ্যে কোভিডৰ বাবে 2 বছৰতকৈ অধিক সময় ভালদৰে মেট্ৰিক অনুষ্ঠিত হোৱা নাই দেশৰ ভৱিষ্যত সুদৃঢ় কৰাৰ বাবে সঠিকভাৱে মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰক প্ৰশ্নকাকত ফাদিল হৈছে আৰু এই লৈ বৰ্তমান ছ'চিয়েল মিডিয়াত আলোড়নৰ সৃষ্টি হৈছে লগতে ছাত্ৰ ছাত্ৰীসকলৰ লগতে বিভিন্ন দল সংগঠনসমূহে প্ৰতিবাদ কৰা দেখা গৈছে কিছুমানে যদি সেৱাৰ কাৰ্যালয়ত গৈ পেলাই প্ৰতিবাদ কৰিছে কিছুমানে ৰাজপথত প্ৰতিবাদ কৰা দেখা গৈছে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱাৰো সেৱাৰ বিৰুদ্ধে 3 নম্বৰ খবৰটি হৈছে প্ৰশ্নকাকত ফাদিল কেলেংকাৰীৰ 3 মূল অভিযুক্ত CID ৰ জিম্মাত প্ৰশ্নকাকত ফাদিল কেলেংকাৰীৰ 3 মূল অভিযুক্ত CID ৰ জিম্মাত ট্ৰানজিট ৰিমাণ্ডৰ পিছত পুনৰ CID ৰ জিম্মাত নিশাই গুৱাহাটীলৈ অনা হ'ল প্ৰণৱ দত্ত কুমুদ ৰাজখোৱা আৰু প্ৰসন্ন দাসক 3 দিনৰ বাবে CID ৰ জিম্মাত থাকিব 3 অভিযুক্ত উল্লেখযোগ্য যে প্ৰণৱ দত্ত প্ৰসন্ন দাসক গ্ৰেপ্তাৰ কৰাৰ বিপৰীতে শুকুৰবাৰে আত্মসমৰ্পণ কৰিছিল কুমুদ ৰাজখোৱাই ইতিমধ্যে অভিযুক্ত প্ৰণৱ দত্ত আৰু কুমুদ ৰাজখোৱাক নিলম্বন কৰা হৈছে লখিমপুৰ জিলা স্কুলসমূহৰ পৰিদৰ্শকে দুয়োগৰাকী অভিযুক্তক নিলম্বন কৰে 5 নম্বৰ খবৰটি হৈছে বটদবা কাণ্ডৰ দৰে অনুৰূপ ঘটনা সোণতলিত একাংশ লোকে জ্বলাই দিবলৈ বিচাৰিলে থানা আৰক্ষীজনকো প্ৰহাৰ কৰা দেখা গৈছে এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ আপোনালোকক কিছুমান ভিজুৱেল দেখাইছোঁ চাওক কি ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সোণতলিত বটদবাৰ আন এক কাণ্ড সংঘটিত হ'বলৈ ওলাইছিল থানা জ্বলাই দিবলৈ উদ্যত ধৰ্ষণৰ অভিযুক্ত পৰিয়ালৰ থানা জ্বলাই দিবলৈ উদ্যত হ'ল ধৰ্ষণৰ অভিযুক্তৰ পৰিয়াল আৰক্ষীৰ পৰা বন্দুক কাঢ়ি লোৱাৰ চেষ্টা একাংশই মাৰপিট কৰিলে আৰক্ষীক কেইবাজনো জোৱানক টানি টানি আক্ৰমণ কৰিছে বহু লোকে একাংশ উদ্যত হ'ল থানা জ্বলাই দিবলৈ ধৰ্ষণৰ অভিযুক্তৰ পৰিয়ালৰ আক্ৰমণত আহত হৈছে 3 আৰক্ষী জোৱান ধৰ্ষণত অভিযুক্ত মুন্নাফালীৰ পৰিয়ালৰ এই কাণ্ড এটা সবাতোতকৈ ডাঙৰ খবৰ বটদবাৰ দৰে আন এক
ঘটনা সংঘটিত হবলৈ ওলাইছিলে। ছয় নম্বৰ খবৰটি হৈছে ফাদিল হোৱা নাই ভূগোলৰ প্ৰশ্নকাকত, ছাত্ৰ ছাত্ৰীক বিভ্ৰান্ত নহবলৈ আহ্বান শিক্ষামন্ত্ৰী ৰণুজ পেগুৰ। ফাদিল হোৱা নাই মেট্ৰিকৰ ভূগোলৰ প্ৰশ্নকাকত, হোৱাটছএপত ভাইৰেল হোৱা প্ৰশ্নকাকতখন 2021 বৰ্ষৰ, এই কথা নিশ্চিত কৰিলে সেৱা কৰ্তৃপক্ষই। কোনো দুষ্টচক্ৰই ভাইৰেল কৰিছে পুৰণি প্ৰশ্নকাকত, ছাত্ৰ ছাত্ৰীক বিভ্ৰান্ত কৰাৰ চেষ্টা কোনো দুষ্টচক্ৰৰ, এডিট কৰি হোৱাটছএপত ভাইৰেল কৰিছিল পুৰণি প্ৰশ্নকাকত। 20 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া ভূগোলৰ পৰীক্ষাৰ পূৰ্বে এইদৰে পুৰণি প্ৰশ্নকাকত ভাইৰেল কৰি ছাত্ৰ ছাত্ৰীৰ মনত আঘাত দিয়াৰ চেষ্টা চলাইছে কোনো দুষ্টচক্ৰই। লগতে সেৱাক বদনাম কৰাৰো এক নিকৃষ্ট প্ৰয়াস দুষ্টচক্ৰৰ। এই ঘটনাৰ পিছতে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে কয় সেৱাই স্পষ্টীকৰণ নিদিয়ালৈ ছ'চিয়েল মিডিয়াৰ এনেধৰণৰ ভুৱা খবৰত বিভ্ৰান্ত নহ'বলৈ ছাত্ৰ ছাত্ৰীসকলক আহ্বান জনাইছে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে। ইতিমধ্যে স্পষ্ট হৈছে এইখন এইবাৰৰ প্ৰশ্নকাকত নহয়, পুৰণি প্ৰশ্নকাকত, ইয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব। এই মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে। দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে মন্দিৰ দৰ্শন কৰিবলৈ যোৱা 17 জনীয়া ভক্তৰ দল ডুবিল নদীত, আঠজন লোক সন্ধানহীন হৈছে। শনিবাৰে ৰাজস্থানৰ কৌৰলি জিলাত সংঘটিত হয় এক হৃদয়বিদাৰক দুৰ্ঘটনা। জিলাখনৰ চম্বল নদীত 8জন ভক্ত ডুব যোৱাৰ খবৰ লাভ কৰা গৈছে। জানিব পৰা অনুসৰি এই আটাইকেইজন ভক্ত মধ্যপ্ৰদেশৰ পৰা কৌৰলিলৈ আহিছিল আৰু মন্দ্ৰিয়াল থানা এলেকাৰ ৰৌধুৰীৰ সমীপৰ জগদৰপুৰাত এই ঘটনা সংঘটিত হয়। দুৰ্ঘটনাটোৰ তথ্য পোৱাৰ লগে লগে আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়াসকল সেই স্থানত উপস্থিত হৈ ডুবাৰুৰ জৰিয়তে এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰে। অৱশ্যে এতিয়াও 7জন ভক্ত সন্ধানহীন হৈ থকা বুলি জানিব পৰা গৈছে। সন্ধানহীন লোকসকলক উদ্ধাৰৰ বাবে অভিযান চলি আছে। জানিব পৰা অনুসৰি আজি মধ্যপ্ৰদেশৰ পৰা 17 জনীয়া ভক্তৰ এটা দল ৰাজস্থানৰ কৌৰলি জিলাত অৱস্থিত কৈলাদেৱী পৰিদৰ্শন কৰিবলৈ আহিছিল। ইয়াৰ পিছতে ভক্তসকলে নাৱৰ সহায় অবিহনে চম্বল নদী পাৰ হোৱাৰ চেষ্টা চলায়, কিন্তু নদীৰ মাজভাগ পোৱাৰ পিছতে ভক্তৰ দলটোৰ এজন এজনকৈ লোক ডুব যাব ধৰে। ইয়াৰে 9জন ভক্ত কেনেবাকৈ সাঁতুৰি প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হয় যদিও পানীৰ সোঁতত 8জন ভক্ত উটি যায়। এই ঘটনাৰ পিছতে চিয়াৰবাখৰ হোৱাত ওচৰত থকা লোকে দুৰ্ঘটনা সন্দৰ্ভত জিলা আৰক্ষী প্ৰশাসনক অৱগত কৰে। তথ্য পোৱাৰ লগে লগে আৰক্ষী প্ৰশাসনৰ দল সেই স্থানত উপস্থিত হৈ ডুবাৰুৰ জৰিয়তে উদ্ধাৰ অভিযান আৰম্ভ কৰে। উদ্ধাৰকাৰী দলে এতিয়ালৈকে এজন লোকৰ মৃতদেহ উদ্ধাৰ কৰাৰ বিপৰীতে আন কেইজনৰ সন্ধান উলিয়াবলৈ অভিযান অব্যাহত ৰাখিছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।